বহুত বস্তু উঠাব নোৱাৰিলোঁ। বাজিছে এতিয়া 5 বাজিছে আৰু এইফালে নমস্কাৰ, স্বাগতম জনাইছোঁ অন্য এটা ভিডিঅ'লৈ। মই ভাগ্যশ্ৰীয়ে, আশা কৰোঁ সকলো ভালে আছে। আছোঁ এতিয়া বাহিৰত, বাহিৰত মানে তিতাবৰ চাৰিআলি আহিলোঁ, মেলালৈ আহিছোঁ। সৰুখিনি হৈ আছে মেলা, গতিকে আজি মানে দুদিন হ'ল অহা। এইফালে আজি থাকি যাব, এইকেইটা ক্লিপ কালিৰে হয়। কালি লৰাই মই গৈছিলোঁ হ'লে, আৰু এখেত নাই যোৱা, কাম আছিলে। আৰু লৰাক মানে মানে ইমানে কান্দিছে, দিনটো কান্দি আছে মাজে মাজে। তাৰপিছত মনত পেলাই পেলাই গাড়ী লাগে, তাৰপিছত ৰাতি হোৱাৰ আগতো ক'লে যে গাড়ী লাগে, গাড়ী লাগে। তাৰপিছত বাপেকে ক'লে পিছদিনাখন লৈ যাবলৈ, সেইবাবে পটককৈ লৈ মানে সোনকালে আহিলোঁগৈ ততাতৈয়াকৈ। ইয়ালৈ গাড়ীখন কিন্তু ধৰক গুচি আহিলোঁ, মোলৈ কোনালবা। কিন্তু আজি যিহেতু নবৌৰ লগত গৈছিলোঁ, গতিকে কিবা কেইপদমান আনিছোঁ, ভিডিঅ'টো চাই গম পাব। কালি যোৱাকালি আহিছিলোঁ, ল'ৰাটোৰ লগত ভিডিঅ' কৰিবলৈ নহ'ল। আৰু এতিয়া আজি কি পাওঁ, আৰু লৈ আহিছোঁ লগতে এফালে নবৌ অ আৰু আৰু এতিয়া পইচা উলিয়ালৈ গৈ তাৰপিছত আকৌ আপোনালোকক লগ পাই আছোঁ। এতিয়া আমি চাই আছোঁ বেগ, আৰু ইয়াত ইমান ধুনীয়া ধুনীয়া বেগ ওলাইছে। চাওক, এটা ল'লোঁ বাৰু, আৰু মই লোৱাটো হৈছে এইটো উল্টা হৈছে, একো নাই উল্টা হৈছে। দিব, এই ৰংটো বহুত নিমিলিলে নহয়, ৰংটো নিমিলিলে বেলেগ বেলেগ নৌটো চা ভৰাই দিলে কেনে কিমান। এইফালে ল'লে আকৌ চেণ্ট কিমান গ'ল, 500 গ'ল। নিনিবা, মোৰ কিন্তু অসমীয়া গহনাৰ ছেটবিলাক বহুতেই পচন্দ হৈছিলে, কিন্তু দাম বহুত। নাই আপুনি জোতা যে চাওক, এইযোৰ এইযোৰ 10 টকা দিছোঁহে, কম নহয়, 110 টকা দিছোঁ। এইবোৰ ফিক্স চব 200 নে বিক্ৰী বাৰ্তা নাহি হয় ৰে ভনী, ল'লে লেচোন নহ'লে গেচোন। ইয়াত আছে বিভিন্ন ধৰণৰ প্ৰাকৃতিক দৰৱ। মেলাখনৰ ভিতৰত আটাইতকৈ মোৰ ভাল লাগিলে এইখন দোকান, আৰু ইয়াত বহুত ধুনীয়া ধুনীয়া গ্লাছৰ বস্তু ওলাইছে। আৰু মই ল'লোঁ এই দুখন, ফুচকা খোৱাৰ লৰালৰিত এফালে যে চাওমিন ওলমি আছে কেমেৰাৰ আগত গমেই নাপালোঁ। খাই আছোঁ ফুচকা, আৰু সাতটাত 20 টকা, আৰু মেলাত মানে দাম ইমান বহুত দাম কৈছে বস্তুবিলাকৰ। কেব এটাৰ দাম এতিয়া সুধিলোঁ 50 টকা, তাৰমানে যিটো নৰ্মেল দোকানত 20 টকাত পায় সেইটো 50 টকা কৈছে। নল'লোঁ দোকানে এতিয়া খাই বৈ সেইটা ঘৰলৈ, আৰু সেইটোতে পোৰা দিছে চাবলৈ সময়, পানীটো অলপ পিয়াচোন। বস্তুখিনি লৈ মেলি আহিলোঁ, এতিয়া আহি আছোঁ চাৰিআলি দুইজনী, চাৰিআলি ফাৰ্মেচীত দৰকাৰ আছে, তাৰপিছত মেলামতি যাব লাগিব। এতিয়া চাৰিআলি ফালে ইমান দফা আনি লাগে, ওচৰতে বুলি ক'লে এতিয়া খোজকাঢ়ি ভালেমান দফা আহি দিয়া আছোঁ। বজাৰ কৰি মেলি আজৰি, বেছি বজাৰ নহ'ল বাৰু অলপহে। আৰু আজি হৈছে 6 তাৰিখ, 6 জানুৱাৰী, 12 জানুৱাৰীলৈকে থাকিব। আপোনালোক যদি তিতাবৰ হয় তেতিয়াহ'লে আহিব পাৰিব, 12 জানুৱাৰী। বহুত ধুনীয়া ধুনীয়া বস্তু ওলাই ওলাইছে, বহুত ধুনীয়া ধুনীয়া বস্তু ওলাইছে, কিন্তু কেইটকামান পইচাও লগত লৈ আহিব লাগিব তেতিয়াহে, কাৰণ মেলা হয় আৰু একেবাৰে UPI মুখতে হৈছে। আপোনালোক যদি আহিব বিচাৰে আহিব পাৰে। এতিয়া ঘৰলৈ বুলি যাওঁ, এইমাত্ৰ আহি পালোঁহি, আৰু আন্ধাৰে হ'লগৈ বাহিৰত। বাজিছে এতিয়া 5 বাজিছে, আৰু এইফালে বস্তু উলিয়াই একেটা চাই আছে কেনেকুৱা কেনেকুৱা হৈছে ন, খুব মজা। ইয়াত একাপ চাহ খাই ল'লে ভাল লাগিব, নাই নাই ভালে লাগিছে ডিজাইনটো। এইখন ল'লোঁ, এই দুইখন একেই তাৰমানে কেইটকা লৈছে বাৰু, কওক আন্দাজ কওক, এখনত কওক, দুইখনতে বাৰু কওক।
Bye bye.